নমস্কাৰ সুপ্ৰভাত সকলোকে মোৰ আনটা ব্লগলৈ আপোনালোকক পুনৰ আদৰণি জনাইছোঁ আৰু মোৰ হাতত দেখিছে এটা সৰু টোপোলা পলিথিনৰ আৰু ইয়াতে মই লৈ আহিছোঁ কেইটামান সৰু সৰু মাছ মোৰ ভাগত বেছিকৈ নপৰিলে যিহেতু মই লোৱাৰ আগতে মানুহে লৈ শেষ কৰিলে আৰু শেষৰখিনিহে মই পালোগৈ কিন্তু মাছখিনি বহুত ফ্ৰেছ আছিলে আৰু সেইকাৰণে ভাবিছোঁ ইয়াৰে কিবা এটা আজি কৰা যাওক মইনো কেনেদৰে বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু স্কিপ নকৰি শেষলৈকে চাব এয়া মাছখিনি মই ভালদৰে ধুই লৈছোঁ আৰু এখন থালত মই ৰেডি কৰিছোঁ এটা কুটি লোৱা পিঁয়াজৰ পাত যিহেতু এতিয়া ওলাইছে বিলাহী এটা কুটি লোৱা নহৰু দুটা জলকীয়া মই ফালি লৈছোঁ ধনিয়া পাত আদা তাৰপাছতে নিমখ হালধি আৰু অকণমান চেনি আৰু এয়া লৈছোঁ জিৰা কেঁচা জিৰা মই পটাত পিহি লৈছোঁ 1 চামুচ জোখৰ আৰু এয়া লৈছোঁ মিঠাতেল 2 চামুচ এইখিনি আমি মাছৰ কাৰণে লৈছোঁ আৰু এতিয়া এই মাছখিনিতে গোটেই বস্তুখিনি আমি এফালৰ পৰা মিলাই যাম এয়া প্ৰথমতে ইয়াত দিছোঁ পিঁয়াজ এটা মই কুটি লোৱা এই পিঁয়াজখিনি মই মিলাই লৈছোঁ আৰু ইয়াত দিছোঁ পিঁয়াজৰ পাতৰ আগখিনি মই দি দিছোঁ ইয়াত আৰু এয়া মিলাইছোঁ বিলাহী যিটো বিলাহী কুটি লৈছিলোঁ আৰু এয়া মিলাইছোঁ আদা পিচি ল'লেও হয় মই কুটি পেলাই থেতেলিয়াই লৈছোঁ আৰু ইয়াত দিছোঁ দুটা জলকীয়া যদি আপোনালোকে জলকীয়া বেছিকৈ বিচাৰে দিব পাৰে আৰু এয়া মিলাইছোঁ ধনিয়াৰ পাত আৰু এইখিনি মিলোৱাৰ পাছত ইয়াত দিছোঁ নহৰু 5 ফুটামান থেতেলিয়াই লোৱা সেইখিনিও ইয়াত মিলাই দিছোঁ ইয়াৰ লগতে মিলোৱা হৈছে যিখিনি জিৰা পিচি লৈছিলোঁ জিৰা 1 চামুচ মিলাই দিছোঁ জিৰা বটা আৰু এতিয়া ইয়াত দিছোঁ হিচাপ অনুযায়ী নিমখ আৰু লগতে অকণমান হালধি আৰু এয়া মিলাইছোঁ চেনি বহুত বেছি মিলোৱা নাই কম পৰিমাণে মিলাইছোঁ যাতে গোটেইখিনিৰ টেষ্টটো জিভাত লাগে আৰু একেবাৰে শেষত যিখন মিঠাতেল লৈছিলোঁ সেই মিঠাতেলকণ মই ইয়াত দি দিছোঁ দি পেলাই অকণমান ভালকৈ মুঠি ল'ম আৰু এইখিনি এনেদৰে ভালকৈ মুঠি লৈছোঁ বৰ ধুনীয়া এটা কালাৰ আহিছে চাওকচোন বাতিটোলৈ মন কৰক আৰু খাবলৈ বহুতেই ধুনীয়া হ'ব আৰু এই গোটেই মিশ্ৰণখিনি এনেকৈ মুঠি পেলাই মই ফ্ৰিজত 10ৰ পৰা 15 মিনিটমান সময়ৰ কাৰণে থৈ দিম আৰু তাৰ পিছতহে ইয়াক মই ব্যৱহাৰ কৰিম এয়া মই ফ্ৰিজত থৈ দিছোঁ 10ৰ পৰা 15 মিনিটৰ ভিতৰত যাতে গোটেই বস্তুখিনি মছলাখিনি যাতে ইয়াত সোমাই যায় সেইকাৰণে এনেকুৱা কৰা হৈছে 15 মিনিটমান হোৱাৰ পাছত ইয়াক ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ আৰু এতিয়া এখন মই কলপাত ৰেডি কৰিছোঁ আৰু কলপাতখন লেৰেলাই লৈছোঁ এয়া চব এইখিনি মই দেখুওৱা নাই আৰু কলপাতখন জুইত পুৰাটো আৰু এতিয়া গোটেই মিক্সাৰখিনি ইয়াত দি দিম মাছৰ যিখিনি মিশ্ৰণ আছিলে আৰু এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ থাকিল মোৰ ফালৰ পৰা যদিহে মোৰ আজি এই ভিডিঅ'টো ভাল পায় আপোনালোকে তেন্তে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি নটিফিকেশ্যন আপোনালোকে সহজতে পাই যায় আৰু মোৰ বাকিখিনি ভিডিঅ' আপোনালোকে চাব আৰু কেনেকুৱা পায় মন্তব্য জনাব আৰু এতিয়া আমি এই মাছখিনি ধুনীয়াকৈ মোৰ সুবিধা অনুযায়ী বান্ধি ল'ম যাতে ওলাই নাযায় পাতৰ পৰা আৰু মই এনেদৰে মেৰিয়াই লৈছোঁ কলপাত নাথাকিলে আমি কৌপাততো কৰিব পাৰোঁ কিন্তু কলপাতৰ যিটো সোৱাদটো সেই বৰ ধুনীয়া এটা গোন্ধ আহে আচলতে আৰু এইটো স্বাস্থ্যসন্মত সেইকাৰণে ইয়াতে মই বনাইছোঁ আৰু এনেকৈ মই বান্ধি লৈছোঁ দুইফালৰ পৰা যাতে মাছখিনি বা বাকী মিশ্ৰণখিনি ওলাই নাযায় আৰু এয়া মোৰ বন্ধা হৈ গৈছে আৰু এতিয়া মই এটা ৰাইচ কুকাৰত পানী গৰম কৰিছোঁ এয়া পানী উতলি আছে আৰু ইয়াৰ ওপৰতে মই এই মাছৰ টুকুৰাটো দি দিম কিন্তু তলত মই এখন পাত পাৰি দিছোঁ যাতে মাছৰ যাতে ৰস-চকবোৰ তললৈ গুচি নাযায় সেইকাৰণে এনেকুৱা কৰি পেলাই তলত এখন পাত পাৰি দিছোঁ আৰু পাৰি পেলাই ইয়াক মই 10ৰ পৰা 12 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম ভাপত সিজিবৰ কাৰণে দিম আৰু তাৰপাছতে মই ইয়াক কাঢ়ি ল'ম আৰু এয়া আমাৰ 15 মিনিট প্ৰায় হৈ গৈছে এইখিনি চব পাতখন লেৰেলি গৈছে আগৰ হেৰিটো নাই আৰু এতিয়া মই ইয়াৰ চুইচ অফ কৰিছোঁ ইয়াক মই ইয়াৰ পৰা কাঢ়ি ল'ম যদি আমাৰ ৰাইচ কুকাৰ নাথাকে আমি প্ৰেছাৰ কুকাৰতো বনাব পাৰোঁ কিন্তু ইয়াত মোৰ সুবিধা হয় কাৰণে মই এনেকৈ বনাইছোঁ এয়া আপোনালোকৰ আগত মই ইয়াৰ গাঁঠিটো খুলি দেখুৱাইছোঁ কেনেকুৱা হৈছে আৰু বহুত গৰম হৈ আছে আচলতে হাত লগাবই পৰা নাই এয়া চব এইখিনি মই পাতত মই খুলি দেখুৱাইছোঁ এয়া চব
পূৰা গৰম ধোৱা ওলাই আছে আৰু খাবলৈ সঁচাকৈ বহুতেই ধুনীয়া হয় আৰু এতিয়া মই ইয়াক গৰম ভাতৰ লগত খাম আৰু আপোনালোকেও বনাই চাব আৰু কেনেকুৱা পায় জনাব আপোনালোকৰ মতামত আৰু আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ ধন্যবাদ